নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। মোৰ ইউটিউব চেনেল মিচিং কনেং মিলিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া হৈছে আবেলিৰ সময়, এনেই অলপ ওলাই আহিছোঁ ঘৰৰ পৰা। দিন দিনটোত যিহে গৰম, যিহে ৰ'দ, ঘৰৰ পৰা ওলাবই নোৱাৰোঁ। এয়া আমাৰ গাঁৱৰ পৰিৱেশ। এইফালে আছে বাঁহ গছ, এইফালে এখন নদী আছে, এইফালে আমাৰ সৰু সুৰা নদীখন ইয়াতে, এইফালে পথাৰ। এতিয়া আমি এনেই অলপ ওলাই আহিছোঁ ঠাণ্ডা ঠাণ্ডা হাৱা ল'বলৈ। কোন মানে লোহা দলং এখন দলং চাব কেনেকুৱা? আমাৰ ইয়াতে দলং বহুত আছে দেই, ইখনৰ পিছত ইখন, এইফালে আহি আছে মা বেটা থাকিয়ে গৈছে পাই। সোনকালে ল'ৰাটোৰ কাৰণে সোনকালে সোনকালে আহিব পৰা নাই। গৈ আছোঁ দলং পোৱাহিয়ে নাই, যি ঘাম ও গৰম যে, ঘাম বৈ গৈছেগৈ। মানুহে ভাবিছে আমাক ঘূৰি ঘূৰি চাই গৈছে, কি কৰি গৈছে এইকেইজনী। গৈ আছোঁ, এনেই অলপ ওলাই আহিছোঁ। আমাৰ সৰু সুৰা গাঁওখন আমাৰ ইয়াতে বাঁহনিও বহুত আছে দেই, বাঁহ গছ বহুত আছে আমাৰ ইয়াতে। এইফালে যদি আপোনালোকে আহে নহয় 6টামান বজাত, একদম ধামাকা হৈ যায়, এনেকুৱা ভয় কৰিব তাৰমানে, গোটেই বাঁহ গছ কিনিবা হিলি থাকে। এইফালে মানুহ এঘৰ আছিলে, এইফালে মানুহ ঘৰ থাকিবই নোৱাৰিলে, ঘৰতে উঠি উঠি গুচি গ'ল। এইফালে গোটেই বাঁহ দলং উঠিলে তাৰমানে, এইখন এখন লোহা দলং। এই দলংখনত মোৰ ৰাতি 12টামান বজাত মানুহে হেনো একদম খিচিং খা যাঙে, একদম ঝুমুকা বনাই থাকে হেনো। হ'ব হ'ব, ভয় কৰিব দে, হ'ব। এইফালে পথাৰ, সেউজীয়া সেউজীয়া পথাৰ। এইজোপা বগৰী গছ এজোপা আছে, ইমানেই খাবলৈ ভাল, তাৰমানে বহুত মিঠা দেই খাবলৈ, ভাল লাগে। আমি একদম একেবাৰে একদম সৰুৰ পৰা একদম স্কুলৰ পৰা আহি পিনি একদম পুৰা দাৰিটোকে পাহৰি গৈছোঁ, দাৰি কি লৈ লাখুটি লৈ খুব পাৰোঁ। তাৰ মানুহ এজনী আমাক এনেকুৱাকৈ খেদে তাৰমানে দেখিবই নাই। মানুহে আমাক খুব চাই গৈছে, এইকেইজনী কি কৰিছে বুলিছে, আমিহে জানো ন বাৰু, বেলেগ আৰু চব কেনেকৈ চাই গৈছে, লাজ নালাগে বাৰু সিহঁতক, সেইবোৰ বেলেগ হয় আৰু দেই। দুইফালে পথাৰ, এইফালে হাবি আছে অলপমান নদী চাইডে। অঁ, এইফালে আমাৰ ভাইটি চাইকেল চলাই গৈছে। এইফালে পথাৰ, এইফালে পথাৰ, আৰু এই মাজতে আমাৰ সৰু সুৰা ৰাস্তা। অঁ, সঁচাকৈ আবেলি সময়ৰ দৃশ্যবোৰ বহুত মোহনীয়া দেই, মন মুহি যায় একেবাৰে। এইটো ৰ'দত কিন্তু আপোনালোকে ক'লা হ'ব দেই, বেলেগ ৰ'দে থৈ আকৌ এইটো ৰ'দটো, মই সেইটো কাৰণে ঢাকি লৈছোঁ চব। এতিয়া সোমাই গৈছে আবেলি, ডুবিছে লাহে লাহে। আবেলি সময়ৰ পৰিৱেশ সঁচাকৈ বহুত ভাল লাগে দেই, ঠাণ্ডা ঠাণ্ডা, গোটেই দিনটোত যিহে গৰম, বাহিৰতো থাকি শান্তি নাই, ভিতৰতো থাকি শান্তি নাই, এতিয়াহে ভাল লাগিছে পাই।
เอตามิหัวเล็กวัวสูอันนี้จ้าจ้าน่าขำรีขำไปกินลูมันก็เนี่ยขำเด็กเนี่ยกรมเจ้จีเหกรมอาจีรูดเอขอนกรมจัลลัสน่าขำเลยหัวเสียเอาเด็กอาจีบอตรูตามน่าทันดับไปดิแค่ไหนฮะสักเมื่อจะก็ทันดับขับรถนอร์ไปนักอร์ปัญหาเหมือนกันนักอร์อีปุ๊ดปุ๊ดดูนกบ่าวเอเคบ้าอินจินมันเนี่ยดีละอันนี้เอเคบ้าทันดับนี่ฮะบรอฟก็ขายดีกว่าหมดแล้วนัวเราเด้เอไซน์นั่นเสมาขายดีเสียก็มาให้มานัวมาแล้วชอบเข้าบ้านเด้ทันดับเข้าบ้านกรองเข้าบ้านมีท่าเข้าบ้านจะเข้าบ้านเกะเข้าบ้านแตงเข้าบ้านทำไมคุณดีอาคุณนั่นแกจำเนี่ยไซน์นั่นไซน์ที่เสียก็ได้ดรอปดีเอคอมเมนต์ก็จะน่าดีกว่าเด้ภาษาแกก็บ่ซนานมันน่ะโลกโกยซอมันนบดนี่กดเพ่ ভাল হোনা দামি ডাক্তৰ কৈছে ভাল কিয়া নহয় বলে হয় থাকে বলে এটা দমলা মানে আকু উল্টা হয় থাকিব এসা না সমস্যা নহয় বলি কৈছে এটো কানে আপোনালোকে যদি কিমবাই জানে একদম বেমাৰ যাতে একদম জীৱন ভৰ হেৰাই যায়কমেন্টত জনাই দিব দেই নাপাহৰিব সঁচাকৈ ক'বচোন বহুত কষ্ট হৈছে এই চাইনাছৰ পৰা মোৰ লগতে এলাৰ্জিও আছে খজুৱাই খজুৱাই আৰু উপায় নাইকিয়া হৈ যায় কেতিয়াবা নাই দুৰ্বল হৈ যায় দুৰ্বল নাক ডিঙি গোটেই খজুৱাই এইফালে পঠাই আৰু যোনে হাঁচিয়াওঁতে যোনে লগত থাকে নহয় আপোনাৰ বেমাৰটো তাৰমানে হুঁচৰিলে নাথাকিব নাই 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 থাকিব ফালে কি ফুল কয় কবচোন কমেন্টত জনাব আমাৰ এফালে কি কয় নামটো নাজানো কিন্তু কিন্তু পুৰা লেটা বান্ধি যায় আৰু মানে আমাৰ ইয়াতে বহুত আছে এনেকুৱা আপুনি দিয়ে নহয় তাৰমানে চোতাল হৈ নাথাকে গোটেইখন বগাই মেলি ফুলেই হৈ থাকে আমাৰ ইয়াতে বহুত আছে তেনেকুৱা ফুল আকৌ খালি নামটোহে কি সেইটোহে গম নাপাওঁ এইটো ফুলটো ক'বলৈ গ'লে বনৰীয়া ফুল নেকি হয় হ'ব পাৰে না হ'ব পাৰে সঁচাই অঁ হ'ব পাৰে আমাৰ নদীখন সঁচাকে আমি এতিয়া অকণ সোনকালে উভতিছোঁ তাৰমানে ছটা বজাৰ লগে লগে এইডোখৰত অকণ দিগদাৰ আছে ধামাকা অকণ চাই দিয়ক দেখাই দিয়া এইপিনে বাহনীডোখৰ গোটেই বাহনী আমি সেইকাৰণে সোনকালে উভতিছোঁ গোটেই বাহনী এডোখৰ মানুহৰ মনৰ ভাৱহে এইবোৰ এইফালে আছে ফুল গছ ফুল গছ মানুহ এঘৰ আছে আৰু সেয়া পাহাৰৰ পৰা আহিছে গাজ লৈ আহিছে পাহাৰৰ পৰা আহিছে গাজ লৈ আহিছে লগতে আমাৰ মামী পাহাৰ পৰা আহিছে বাগানৰ পৰা আহিলে বাগানৰ পৰা আহিলে লাজ কৰিছে ক'বলৈ আমাৰ সেয়া মামীয়ে পানী লৈ আহিছে এনেকেই পানী আনিব লগা হয় আমাৰ গাঁৱলীয়া পৰিৱেশত সেয়া পানী লৈ আহিছে এনেকে চাইকেলত বান্ধি পিনি একেলগে তিনিটা কলো আনিব পৰা যায় এনেদৰে বান্ধিলে মানে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে আজিলৈ ইমানে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ।